মেঘৰ গাজৰনি বেছি তে মেঘ তেতিয়া বৰখন নপৰে তেতিয়া মেঘে বেছি গাজৰনি মাৰে তেতিয়া বৰখন নিদিয়ে গতিকে সংখদৰে অকল কথা কয় মুদি ডাঙৰিয়াক বাহিৰতে কোনো কয় অসমত নাথাকে তৰুণ গগৈ ডাঙৰি গৌৰৱ গগৈ ডাঙৰি আৰু মোক বহুতো কংগ্ৰেছ কৰ্মীয়ে কয় মইতো বহুত কংগ্ৰেছ কৰ্মীক চিনি পাওঁ তেওঁ কাৰো ফোনো নাডাঙে সাধাৰণ মানুহৰ কথা বাদ দিয়ক কংগ্ৰেছ কৰ্মীৰে কাৰো ফোন নাডাঙে বহুত মানুহে এতিয়াতো কৈ আছে আমি এইটো কাৰণে কংগ্ৰেছ ত্যাগ কৰিছোঁ তেওঁ আমাৰ সাংসদ আছিল তিনিদিনৰ পাছতহে পাই ফোন তিনিদিন মাৰিব লাগে এজন জিলা সভাপতিয়ে মোক ক'লে তিনিদিন মাৰিব লাগে তেতিয়া তেওঁ ফোন উঠায় গতিকে মানুহৰ যে ফোনেই নুঠোৱা ব্যক্তিজনে কিবা ৰাইজৰ কাৰণে কাম কৰিব বুলি মোৰ মনত বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত আৰু গৰাখহনীয়া এই দুটা সমস্যা মই সাংসদলৈ কৰিব নালাগে তেখেতে নকৰাকেই যোৱা আঢ়ৈ বছৰ 100 কোটি টকা আজি মই লিষ্ট দিম 100 কোটি টকা মাজুলীত দিছোঁ অহা আঢ়ৈ বছৰত আৰু 100 কোটি টকা মাজুলীত দিম আপোনালোকৰ ওচৰত আজি প্ৰতিশ্ৰুতি দিছোঁ জলসম্পদ বিভাগৰ 100 কোটি দিছোঁ আৰু 100 কোটি দিম আৰু তেখেতে যিটো সমষ্টিত এৰি আহিছে তেখেতক দলে পঠাই তাত জৰাখনৰ কাৰণে মঠৰ কাৰণে আমি ইতিমধ্যে কাম কৰি আছোঁ 2010 চনত বা 2009 চনত প্ৰথমবাৰ মাজুলীলৈকে আহিছিলোঁ তেতিয়া ৰাস্তা বুলিবলৈ একোৱেই নাছিল হয় আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ পিতৃ তেখেত সেইখিনি সময়ত মুখ্যমন্ত্ৰী আছিল আপোনালোকে ক'লে মাজুলীৰ ৰাস্তা যদি গোটেই বনালে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত কি বনালে গোটেই ৰাস্তা মাজুলীত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে বনাইছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গড়কাপ্তানি মন্ত্ৰী হৈ থাকোঁতে বনাইছিলে গতিকে মিছা কথা মানুহ কোৱা মানুহক ৰাইজে উচিত শিক্ষা দিব এই নিৰ্বাচন মাজুলীৰ বিভিন্ন সমস্যা সংসদত উত্থাপন কৰিব পৰা সাংসদ লাগেনে নাই নীৰৱ সাংসদ লাগে তেখেতে উল্লেখ কৰি থৈছে লোকসভাত এতিয়ালৈকে অসমৰ কিমানটা কথা তেখেতে ক'লে তেখেতে তেখেতৰ যিটো পুৰণা লোকসভা সমষ্টি তাত কিবা এটা উল্লেখযোগ্য কাম কৰিলে নেকি হিং ৰূপহীতে মই বাদ দিলোঁ আমাৰ গোলাঘাটৰ ফালে নকৰে মানিলোঁ ঢিং ৰূপহীত কিবা এটা কৰিলে নেকি তেওঁ সাংসদ হৈছিলে 2014 চনত প্ৰথম দুবছৰ তেখেতৰ পিতৃ মুখ্যমন্ত্ৰী পাইছিলে তেতিয়া কিবা এটা ইনষ্টিটিউশ্যন কেতিয়াবা ইণ্ডাষ্ট্ৰী তেখেতৰ সমষ্টিলৈকে আনিছিল নেকি তেখেত হৈছে সংসদত দিল্লীতে থাকে সমষ্টিলৈ নাহে দিল্লীত থাকে বিদেশত থাকে সমষ্টিলৈ নাহে আৰু অকল মোদী ডাঙৰীয়াক গালি পাৰে কেইদিন কলীয়া বৰৰ কথা তেখেতে সাংসদত কৈছে সেই উত্তৰটো দিয়ক কেইদিন অসমৰ সমস্যাৰ কথা সাংসদত কৈছে সেই উত্তৰটো দিয়ক তেতিয়া মাজুলীৰ কথা ক'ব নক'ব ৰাইজে বিচাৰ কৰিব মাজুলীৰ ৰাইজৰ দ্বিতীয়টো অভিযোগ যে দ্বিতীয়টো মিছা কথা তেওঁ ইয়াত কৈ গৈছে যে কংগ্ৰেছৰ দিনত মাজুলীৰ দল সংগঠনে দলং বিচৰা নাছিলে যাৰ বাবে তেওঁলোকে দলংখন দিব নোৱাৰিলে এতিয়া মাজুলীৰ ৰাইজক যদি ইমান তেখেতে বেয়া ব্যৱহাৰ কৰিছে মোৰ আৰু ক'ব লগা একো নাই মাজুলীৰ ৰাইজক যদি এই বেয়া ব্যৱহাৰ কৰে যে মাজুলীৰ ৰাইজে তেওঁলোকৰ চৰকাৰ থকাৰ দিনত কেতিয়াও দলং বিচৰাই নাছিল বুলি ক'লে মানে মাজুলীৰ ৰাইজ কি অজ্ঞ নেকি মাজুলীৰ ৰাইজ এনেকুৱা বেয়া চিন্তা কৰা মানুহ নেকি মাজুলীৰ ৰাইজে প্ৰত্যেকদিনাই এখন দলং ইয়াতে দাবী কৰি আহিছিলে কংগ্ৰেছে পূৰণ নকৰিলে বিজেপিয়ে পূৰণ কৰিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পূৰণ কৰিলে মোদী ডাঙৰীয়াই পূৰণ কৰিলে।